যে মই এইটো বেয়া পাইছোঁ ক'ব পাৰিব লাগিব। সেইটো যিয়েই নহওক, সেইটো প্ৰাইম মিনিষ্টাৰ হওক, প্ৰেচিডেণ্ট হওক, সেইটো মই বেয়া পাইছোঁ। বছ জীৱনটোৱে নিজে নিজে লৈ গৈ থাকিব, খালি ভাল কাম কৰিব লাগিব, কথাটো সেইটো। আৰু বেয়া কাম, বেয়া বস্তু এভইড কৰিব পাৰিব লাগিব, সেইটো নিজৰ কথা। আৰু বেয়া কথাত সদায় স্পষ্টবাদী হ'ব লাগিব, মই সেইটো বিচাৰোঁ। বি ব্ৰেভ, বি ব্ৰেভ এণ্ড বি ব্লাণ্ট। যে মই এইটো বেয়া পাইছোঁ ক'ব পাৰিব লাগিব, সেইটো যিয়েই নহওক, সেইটো প্ৰাইম মিনিষ্টাৰ হওক, প্ৰেচিডেণ্ট হওক, সেইটো মই বেয়া পাইছোঁ। বছ, তাত খতম কথা।